এতিয়া হেল্ল' ৰালি তোৰে মোৰে এটি ধেমালি অৰিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে। মজা হৈছে বে, মজা হৈছে। অ হানি তই এটা গান গাই দিছো, মই গান গাব লাগব। মই গান গালে তহঁত একদম বেহুচ হৈ যাবি। দে পাৰো গাছ। ঠিক আছে শুন শুন। কি যেন লাগিছে তোমাৰ মুখনি দেখিছো দেখিছো যেন বহুবাৰ সপোনতে কি জানি চোৱানা দুচকুতে চকু থৈ বুকুতে বুকু থৈ এখনি মৰমৰে লৈ কৰি যাৰে কেঁচাতে যাত প্ৰতি উশাহৰে ভাজত তুমি তুমি বিয়পি আছা মোৰে মাজত। মজা হৈছে দেই তহঁতৰ গান দুটা। দে তইও এটা গাই নে ডাকিয়া। ঐ আজি বাৰু মই নাগাওঁ, তহঁতে গাই থাকছো। অ হ'ব দে। গুড মৰ্নিং ছাৰ। গুড মৰ্নিং। তহঁতে আজি বহুত টাইম হ'ল নেকি ৰখি থকা? ছাৰ অলপ দেৰিয়ে হ'ল। আমি অহাৰ পিছত আপুনি অহাৰ দেখা নাপাই আমি গানকে গাই আছিলোঁ। বহুত ভাল কৰিছা যিহেতু আজি মোৰ অহা দিলেই হ'ল, সেয়েহে আজি ক্লাছটো আৰম্ভ কৰিয়ে দিওঁ আৰু এতিয়া। ঠিক আছে কৰা ছাৰ। আজি তহঁতক বিপৰীত শব্দ সুধিম বুলি ভাবিছোঁ। য়েছ ছাৰ সোধা আৰু। পিছে পেটুৱে কোৱাচোন, অজয় বিপৰীত শব্দ কি? ছাৰ আমাৰ ককাৰ পুতেক হৈছে অজয়। মই বিপৰীত শব্দ কৈছোঁ, তই আৰু ককাৰে পুতেক আৰু ৰচৰ তই ককাৰে পুতেক বুলি কওঁতে তইতো ডাইৰেক্ট ক'ব পাৰ খুৰা বা বৰদেউতা। ছাৰ মইতো তাকে কৈছোঁ, এনেই আমাৰ দুইটাৰ নাম অজয়, বিপৰীতকৈ ক'ব দিয়াৰ কাৰণে মই আমাৰ ককাৰ পুতেক বুলি কৈ দিলোঁ, উল্টাকৈ কৈ দিলোঁতো ছাৰ, সেইকাৰণে বিপৰীত শব্দ হৈ গৈছে আৰু। মই তহঁতক কিমান ক'ব লাগে, মানুহ নামেদি কেতিয়াও বিপৰীত শব্দ নহবই বুলি। অজয় থাকিব পাৰে তোৰ দুইটাক কোনোবা কোনবি, কিন্তু এইটো অজয়ে অৰ্থ এটা আছে নহয়, সেনেকৈ বিপৰীত শব্দ এটাও আছে, সেইটোও সুধিছিলোঁ তোক। ছাৰ সেইটো কিন্তু মই নাজানো নহয়। তই ডাইৰেক্ট চিধাকৈ কৈ দিব লাগে নাজানো বুলি। পাম ছাৰ এইবাৰ তই কৈছোঁ ফুলৰ বিপৰীত শব্দ কি? ছাৰ ফুলৰ বিপৰীত শব্দ হৈছে হাফ। তই কি ক'লি? ফুলৰ বিপৰীত শব্দ হাফ? ছাৰ নহ'লে কোৱাটা হ'ব নেকি? তোৰ মুখটো আপোনাৰ মুখটো কি যে কৰোঁ নহয়, কি যে নকৰোঁ নহয়। তই মুখৰ তালত কিহে পাইছিল মই মোকো সুধবা লাগি। পণ্ডিতটোক সুধিব লাগি মোক কিহে পাইছিল। থাক সেইখান তহঁতে মাথা চাথা গণ্ডগোল লগাই দিবি। তহঁতৰ লগত আৰু ক্লাছ কেনেকৈ কৰিবি? তহঁতে যদি এনেকৈ উল্টা প্ৰশ্ন সোধা ভাবি আৰু এতিয়া তহঁতক ক্লাছ কৰিব নোৱাৰিম দেই। মোৰ মাথা একদম নষ্ট হৈ গৈছে। ছাৰ গেল মোক অকোকে নুসুধিলাকে ছাৰে আজি। ছাৰক মই এনেকুৱা খাতৰা উত্তৰ দিছোঁ, ছাৰ একদম পলাই গ'ল। হৈ দে ভাই।